নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ বিএ ফৰ্থ ছেমিষ্টাৰৰ ইংলিছ অনাৰ্চ কৰি পেপাৰ। ছ' এইখন HC1 পেপাৰ, পেপাৰ ENG-HC-4016, পেপাৰ টাইটেল ব্ৰিটিছ লিটাৰেচাৰ দ্য এইটিন চেঞ্চুৰী। চ' বন্ধু বান্ধৱীসকল, পেপাৰখন চোৱাৰ বাবে ধন্যবাদ। যদি আমাৰ এই পেপাৰখনে আপোনালোকক অকণমান উপকৃত কৰিছে, তেন্তে আমাৰ এই ভিডিঅ'খন লাইক কৰিব, লগতে আমাৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি দিব। চ' থেংক ইউ।